চব আদৰ্শগতভাৱে ৰাজনৈতিকভাৱে অখিল গগৈ ডাঙৰীয়া হোমেৰো যদি বা কোমেৰো যদি মই হোমেৰ কোমোৰ আমি বিপৰীত মেৰুত অৱস্থান কৰোঁ কিন্তু তেওঁ এগৰাকী নিৰ্বাচিত বিধায়ক গতিকে তেখেততো কিছু চিন্তা কৰিয়েই কৈছে আৰু আজিৰ তাৰিখত আমি ধন্যবাদ জনাইছোঁ যিটো তেখেতে আত্মবিশ্লেষণ কৰি আজি মোটামুটি সিদ্ধান্ত দি পেলাইছে যি কথাটো স্থানীয় সংবাদ মাধ্যম স্থানীয় কাৰ্যকৰ্তা আৰু সকলোটোৱে ৰাজনৈতিক মহলত আলোচনা যে বাকী ধৰি লওক এতিয়া চৰাইদেউৰ মাহ মৰা আৰু সোণাৰী সমষ্টিৰ কথাটো পাতিবই নালাগে সোণাৰী সমষ্টিত যি গোটা চেৰেক ভোট আছিল কংগ্ৰেছৰ সেইখিনি ভোটটো সিদিনাখন কালি অনুজ বৰকটোকে যোগদান কৰাৰ পিছত খুদ জিলা সভাপতিয়ে কংগ্ৰেছৰ যোগদান কৰিলে গতিকে তাতো পাতিবলগীয়া একো কথাই নাই আৰু আমাৰ মাহ মৰা সমষ্টিৰ কথা নাপাতোৱেই পূৰ্বতে তেওঁলোকে ভাবি আছিল আগৰ দিনত থাওৰাত শক্তিশালী আছিল থাওৰাৰ যিগৰাকী জনপ্ৰতিনিধি তেওঁ আজি আমাৰ বিজেপিৰ এগৰাকী সমৰ্পিত কাৰ্যকৰ্তা তাৰপিছত সমগ্ৰ যোৰহাট আৰু তিয়ক তিয়কত আমাৰ নিজৰ মিত্ৰজোঁট আছে বা আমগুৰি তাত তেওঁলোকৰ যি মূল কংগ্ৰেছৰ নেতা ৰাণা গোস্বামী আৰু অংকিতা দত্ত আজি বিজেপিৰ পতাকালৈ গৌৰৱেৰে আগুৱাই গৈছে তাৰপিছত আছিলগৈ তিতাবৰাৰো মৰিয়নিৰ কথা কৈছে মৰিয়নিতো এতিয়া পাঁচবাৰৰ বিধায়ক ৰূপজ্যোতি কৰ্মী আমাৰ এগৰাকী সমৰ্পিত কাৰ্যকৰ্তা সফল বিধায়ক তাৰপিছত সংবাদ মাধ্যম বা বিভিন্ন পলিটিকেল অবজাৰ্ভাৰসকলৰ দৃষ্টি আছিল যে তিতাবৰ আৰু নাজিৰা তাত যিহেতু কংগ্ৰেছী বিধায়ক আছে তাত কিবা হ'ব নেকি কিন্তু আজি আমি বহুদিনৰ পৰা কৈ আহিছোঁ যে তাত এতিয়া পূৰ্বৰ সেই সংগঠন নাই সকলো লোক মোদীৰ সৈতে আছে ডক্তৰ হিমন্ত বিশ্ব শৰ্মাৰ দেৱৰ লগতে আছে এই কথাকাৰ আজি চতুৰ ৰাজনীতিক বৰ্তমানে চতুৰ ৰাজনীতিকলৈ উত্তীৰ্ণ হৈছে অখিল গগৈ ডাঙৰীয়াই সেইকাৰণে কৈ দিছে যে হয় তাত আৰু এতিয়া কংগ্ৰেছৰ কোনো গণভিত্তি নাই নহ'লে এই বিপুল পৰাজয়ৰ চেকা অখিল গগৈৰ হাত গাটো লাগিব বুলি অখিল গগৈয়ে আগেয়ে এতিয়া নিজৰ নিৰাপদ যিটো তেওঁ এস্কেপ ৰুট বুলি যিটো কোৱা হয় তেওঁ গুচি যোৱাৰ যিটো ভাল শব্দত ক'ব কৈছোঁ মই আঁতৰি অহাৰ যিটো পথ সেইটো পথ ইতিমধ্যে নিৰ্ধাৰণ কৰিছে হয় আজিৰ তাৰিখত তাত আমাৰ সন্মানীয় জিলা সভাপতি মৰিগোহাঁইৰ নেতৃত্বত আমাৰ স্থানীয় কাৰ্যকৰ্তাসকলৰ নেতৃত্বত আজি আমি নাজিৰা সমষ্টি আৰু তিতাবৰ সমষ্টিত আমি বিপুল জনসমৰ্থন লাভ কৰিবলৈ সক্ষম হৈছোঁ অখিল গগৈয়ে শুদ্ধ কথা কৈছে প্ৰথমবাৰৰ কাৰণে অখিল গগৈৰ এটা কথা মই আজি সমৰ্থন জনাইছোঁ হয় তেখেতে কোৱাৰ দৰেই অন্য সমষ্টিততো নাপায়েই এতিয়া নাজিৰা আৰু তিতাবৰ সমষ্টিতো কংগ্ৰেছে একেবাৰে ভোট নাপায় এই কথাষাৰ এগৰাকী মিত্ৰ দলৰ সদস্য সন্মানীয় অখিল গগৈ যি কথা কৈছে প্ৰথমবাৰৰ বাবে তেওঁ সঁচা কথা কোৱাৰ কৈছে বাবে তেওঁৰ লগত মোৰ সন্মতি প্ৰকাশ কৰিছোঁ আৰু এতিয়া দ্বিতীয় কথা হ'ল তেওঁ কৈছে শিৱসাগৰত ভোট গৌৰৱ গগৈ পাব কিন্তু অখিল গগৈ নাৰাক জনাইছোঁ আপোনাৰ আপুনি ক'বলৈ অসুবিধা হ'ব ৰাজ্যৰ বাবেতো নিজৰ সমষ্টিটো পৰা আগতীয়া স্বীকাৰীটোতো আপোনাৰ বাবে অলপ দ্বিধাগ্ৰস্ততা বা অলপ দুৰ্দুল্যমান বা কোৱাটো অপ্ৰস্তুত হোৱাৰ পৰিৱেশ আহিব গতিকে আপুনি নক'ব কিন্তু তেখেতৰ জৰিয়তে বা তেখেতক আৰু সন্মানীয় ৰাজনৈতিক বিশ্লেষকসকলক ক'ব বিচাৰিছোঁ আজি শিৱসাগৰবাসী ৰাইজো সম্পূৰ্ণৰূপে নৰেন্দ্ৰ মোদীদেৱৰ লগত আছে আছে তপন গগৈৰ সৈতে আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দেৱৰ সৈতে কাৰণ আজিৰ তাৰিখত শিৱসাগৰবাসী ৰাজ্যৰ আমাৰ যিমান কাৰ্যকৰ্তা আছে আমাৰ সকলোৱে কৈছে যে আমি এগৰাকী স্বভাৱ সুলভ গাম্ভীৰ সপ্ত গাম্ভীৰ্যসম্পন্ন তপন গগৈৰ দৰে মাটিৰ সৈতে মিলি থকা এগৰাকী সাংসদ বিচাৰোঁ যিজনে হয়তো কোনোবা নিৰ্দিষ্ট মোতকৈ বা আমাতকৈ বা অন্য বন্ধুতকৈ ইংৰাজী হয়তো ব্ৰিটিছৰ দৰে ক'ব নোৱাৰিব পাৰে কিন্তু তেনে ব্ৰিটিছৰ দৰে ইংৰাজী নোকোৱাকৈ চৰাইদেউলৈ চৰাইদেউৰ দৰে সৰু জিলাখনলৈও এখন চিকিৎসা মহাবিদ্যালয় আনিছে সমান্তৰালভাৱে আজি শিৱসাগৰত চিকিৎসা মহাবিদ্যালয়ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে তেখেত আগবাঢ়ি গৈছিলে আৰু আজিৰ তাৰিখত শিৱসাগৰতো চিকিৎসা মহাবিদ্যালয় আছে আজিৰ তাৰিখত তেখেতৰ সমষ্টি যোৰহাটতে দুখন তিনিখনকৈ উৰণীয়া সেতু হ'ব অসম মালা ভাৰতলৰ ৰা পথ সৰ্বাধিক নিৰ্মাণ হৈছে শিৱসাগৰ জিলাত আজি প্ৰধান বড়ো আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যি মাজুলী সংযোগী দলং হৈছিল পূৰ্বতে সৰ্বানন্দ সোণোৱালদেৱে যিটো আগভাগ লৈছিল তাতো আটাইতকৈ অৰিহণা বেছি তপন গগৈ গতিকে এই কথাবিলাক ৰাইজে চাইছে ৰাইজে জানে যে আজিৰ তাৰিখত কোনো পৰাজিত সৈনিকৰ সৈতে আজিৰ তাৰিখত কোনো নাথাকে সংসদৰ বিশ ত্ৰিছজন কংগ্ৰেছী সাংসদ থাকিব এটা চুকত তেওঁলোকৰ প্ৰতিনিধি নিৰ্বাচন কৰাতকৈ আজিৰ তাৰিখত অখিল গগৈ কোৱাৰ দৰে হয় শিৱসাগৰ যোৰ যোৰহাট বা নাজিৰা তিতাবৰ মানুহে দেশখনক সেৱা কৰিবলৈ তৃতীয়বাৰৰ বাবে সাজু হোৱা নৰেন্দ্ৰ মোদীদেৱৰ প্ৰতিনিধি তপন গগৈৰ সপক্ষে ৰাইজ থিয় দিছে সেইকাৰণে কাৰণ আজি ৰাইজে কি বিচাৰে ৰাইজে এতিয়া কোনে কিমান ব্ৰিটিছৰ দৰে ইংৰাজী কৈছে কোন কিমান ধনী মানুহৰ সন্তান কাৰ দেউতাক কিমান ডাঙৰ মানুহ আছিল কোন কিমান মই পুনৰবাৰ গৈছো ইংৰাজী ভালকৈ ভাল দামী কাপোৰ পিন্ধি সেইটো এতিয়া চিন্তা নহয় এতিয়া চিন্তা নৰেন্দ্ৰ মোদীৰ প্ৰতিনিধিজন মোৰ গাঁও মোৰ চহৰ মোৰ সমষ্টিত আছেনে নাই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ প্ৰতিনিধিজন আছে নাই কাৰণ সাধাৰণ চিকিৎসা এটাৰ পৰা মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা পঞ্চায়তৰ ৰাস্তাটোৰ পৰা অৰুণোদয় আঁচনিৰ পৰা সকলোবিলাক আজিৰ তাৰিখত আমাক আনি দিব পাৰিব সুন্দৰভাৱে তাৎক্ষণিকভাৱে স্থানীয় বিধায়কজনে তপন গগৈ ডাঙৰীয়াই কাৰণ তেওঁলোকৰ সংযোগ সদায় থাকে ৰাজ্যৰ মুখ্যমন্ত্ৰী মহোদয়ৰ সৈতে প্ৰধানমন্ত্ৰী মহোদয়ৰ সৈতে গতিকে ধন্যবাদ অখিল গগৈ কথাৰ মাজতে আপুনি সঁচা কথাখিনি কৈ গ'ল কিন্তু আপোনাক সংযোগ কৰি দিওঁ শিৱসাগৰতো শিৱসাগৰ চহৰ বা শিৱসাগৰ সমষ্টিটো ৰাইজ মোদীৰ সৈতে আছে হিমন্ত বিশ্ব শৰ্মাৰ সৈতে আছে তপন গগৈৰ সৈতে আছে ধন্যবাদ অখিল গগৈ